আধাৰ পেংক ডিবিটি নচি এমি ডিবিটি কৰি পাৰিব সেইপাই যে কোনো ব্ৰাউজৰ অপেন কৰোঁ চৰ্চ বাৰ চৰ্চ কৰোঁ এন পি চি আই তাৰপৰা ফাৰ্ষ্ট লিংকে ক্লিক কৰোঁ সাইট কু আচিলা কনজুমৰ অপশন পাৰি ক্লিক কৰো ক্লিক কলা ভাৰত আধাৰ চিডিং এনাবল বা বেছ অপশ ক্লিক কৰোঁ কিছু টাইম লডিং হ'ব দেন ফিল কৰিব আছিল যাব ফাৰ্ষ্টৰে আধাৰ নম্বৰ দিদেবাবে এঠাই আঠ মিনিট টাইম মিলিব এই টাইম ভিতৰত ফৰ্ম ফিলাপু এবমিট কৰো ৰেষ্ট ফৰ আধাৰ চিডিংৰে ক্লিক কৰোঁ তাৰপৰা চিলেক্ট ইয়ৰ বেংকে বেংক দাবু পাৰিব মনে ৰখন্তু এতিয়া কেৱল দহটি বেংক ৰৱ এই দহটি বেংকে চাহিলে ডিবিট কৰি পাৰিব তাৰপৰা চিডিং টাইপৰে ফ্ৰেছ চিডিং ৰ যদি আপোনাৰ আধাৰ কিছু বেংক লিংক নাই তই এই অপশন চুজ কৰোঁ নেক্সট অপশন মুভমেণ্ট ৱিথ দকাউণ্ট ৱিথ এনদৰ একাউণ্ট ৰচি যদি সেম ব্যাঙ্কের দুইটি একাউন্ট রয়েছে সে গোটেকু সিডিং অপশন রয়েছে মানে যদি আপনার ব্যাঙ্কর নাম ব্যাঙ্ক অফ বরোদা অন্য ব্যাঙ্ক ব্যাঙ্ক অফ বরোদা সেই ক্ষেত্রে সিডিং করে পারে কিন্তু একচুয়ালি গোটিয়ে ব্যাঙ্কের গোটি আকাউট হি হয়ে এনি এনিওয়ে যদি সেমিতি থাক এই অপশন চুজ করপারে তাপরে মুভমেন্ট ফ্রম ওয়ান ব্যাঙ্ক টু অদর ব্যাঙ্ক রয়েছে যদি আপনার আধারে গোটে ব্যাঙ্ক সিডিং অন্তু সেই ব্যাঙ্কের কিছু প্রোবলেমা ইউজ করে পার না তবে অলগা ব্যাঙ্ক ডিবিট করা চাহুলে এই অপশন চুজ করতো তাপরে একউন্ট নম্বর যে ব্যাঙ্ক ডিবিট করা সেই ব্যাংকর একউন্ট নম্বর দিও পুঁথে কনফর্ম একউন্ট নম্বর ফিল করত তা এই বকসরে ঠিক মারত পুঁ স্ক্রল করে এই বকসরে ঠিক মারত তাপরে তলক স্ক্রল করে এই ক্যাপচা কু এখানে ফিল করত যদি ক্যাপচা এরর আসুচি রিফ্রেস করবে যে ক্যাপচা ইজি রেঠার ফিল তলে প্রসিডরে ক্লিক করানু তাপেৰে টৰ্ম এণ্ড কণ্ডিচন গুড়িক পাই তলক স্ক্ৰল কৰি নেবেবে তাৰপৰা এগ্ৰি এণ্ড কণ্টিন কৰোঁ ইপৰা আপোনাক আধাৰ লিংক থকা মোবাইল নম্বৰ কু অ' টি পি যাই থাকিব সেই অ' টি পি কু এঠাৰে ফিল কৰোঁ তাৰপৰা ছাবমিট কৰোঁ যিহেতু মুমেণ্ট ফ্ৰম ৱান বেংক টু অদৰ বেংক চিলেক্ট কৰিছিলোঁ সেইমি যি বেংক চিডিং থাকিপাৰিব ক' বেংক চিডিং হ'ব দেখি পাৰিব তাৰপৰা তলে অকেৰে ক্লিক কৰোঁ এঠাৰে গোটেই ৰিফাৰেন্স নম্বৰ জেনেৰেট হৈ যাব তাক স্ক্ৰিন চটাৰিব কিছু টাইম ওয়েট দেখি পারিবে এই ব্যাঙ্কটি অলরেডি সিডিং অ যদি এই দশটি ব্যাঙ্কের ডিবিট করা চলেও আউ ব্যাঙ্ক না ব্যাঙ্ক যাওয়া পড়ব